বছৰে মেডিকেল এক্সামিনেশ্যন কৰিব লাগিব যিসমূহ অৰ্গেনাইজেশ্যনত তেওঁলোকে কাম কৰে। লেটাৰ অফ এপইণ্টমেণ্ট টু এভৰি এমপ্লয়ী এলং উইথ মেণ্ডেটৰী ইছ্যু অফ আইডেণ্টিটি কাৰ্ডছ অফ দ্য এমপ্লয়ী, মানে এপইণ্টমেণ্ট লেটাৰ আৰু আইডেণ্টিটি কাৰ্ড মেণ্ডেটৰী ফ্ৰম নাও অনৱাৰ্ডছ। গ্ৰিভেঞ্চেছ ৰিপৰ্ট মেকানিজিম ফৰ এমপ্লয়িজ টু ৰিপৰ্ট টু দ্য এমপ্লয়ী এমপ্লয়াৰ অৰ ছেফটি অফিচাৰ অব এনি আনচেফ অৰ আনহেল্ডি কণ্ডিশ্যন ইন দ্য এষ্টাব্লিছমেণ্ট। এতিয়াৰ পৰা যদি কোনোবা এটা ফেক্টৰীত যদি লেবাৰে কাম কৰে, তেওঁ ভাবে যে এইটো আনহেল্ডি কণ্ডিশ্যনত আছে আৰু আনচেফ কণ্ডিশ্যনত আছে, তেতিয়া ৰিপৰ্ট কৰিব পৰাৰ মেকানিজিম এটা এমপ্লয়াৰে কৰিব লাগিব, মালিকে কৰি দিব লাগিব, কোনোবা পাৰ্টিকুলাৰ মানুহৰ ওচৰত গৈ ক'ব লাগিব যে আমাৰ ইণ্ডাষ্ট্ৰীটো আনচেফ, আমাৰ ইণ্ডাষ্ট্ৰীটো আনহেল্ডি, সেই মেকানিজিম এটা থাকিব লাগিব। এভৰি এষ্টাব্লিছমেণ্ট এমপ্লয়িং 100 অৰ ম'ৰ ৱৰ্কাৰ্ছ শ্বেল কনষ্টিটিউট এ ছেফটি কমিটি, য'ত 100 বা তাতকৈ ওপৰৰ শ্ৰমিক থাকিব কোনোবা ইণ্ডাষ্ট্ৰীত ফেক্টৰীত, তাত এখন কমিটি থাকিব লাগিব ৰিপ্ৰেজেণ্টিং এমপ্লয়াৰ্ছ এণ্ড ৱৰ্কাৰ্ছ, মালিকো থাকিব লাগিব সেই কমিটিখন, মালিকো থাকিব লাগিব আৰু শ্ৰমিকৰো থাকিব লাগিব। এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ কেবিনেটে শ্ৰমিকসকলৰ কাৰণে হাতত লৈছে। ইয়াৰ পাছত আমাৰ এইবাৰ যিখন মিউনিচিপাল ইলেকশ্যন, গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনৰ ইলেকশ্যন হ'ব, সেই ইলেকশ্যন হ'ব ভোটিং মেচিনত, তাৰ কাৰণেও আজিৰ কেবিনেটে সিদ্ধান্ত লৈছে। আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত আজিৰ কেবিনেটে লৈছে, দি আছাম কণ্টিজেঞ্চি ফাণ্ড বিল 2022। এইটো হৈছে যে আমাৰ গভৰ্ণমেণ্টৰ হাতত বাজেট বহিৰ্ভূত এটা শিতান থাকে, আমি ডিপাৰ্টমেণ্টবিলাকে বাজেটেড ফাণ্ড পাওঁ, কিন্তু কেতিয়াবা কি হয়, নেচাৰেল কেলামিটি বা অন্যান্য কিবা যদি প্ৰাকৃতিক দুৰ্যোগ বা এনেকুৱা হয়, বানপানী হওক, ভূমিকম্পই হওক, ধুমুহাই হওক, তেতিয়া বাজেটত সেই টকাটো অন্তৰ্ভুক্ত নাথাকে, কাৰণ বানপানী এইবাৰ কিমান হ'বতো আমি আগে ক'ব নোৱাৰোঁ, ভূমিকম্প আহিলেতো আহিব বুলি আমি ক'ব নোৱাৰোঁ, ধুমুহাই হ'লেতো ক'ব নোৱাৰোঁ, গতিকে সেইটো বাজেট অন্তৰ্ভুক্ত নহয়। বাজেট বহিৰ্ভূক্ত কণ্টিজেঞ্চি এটা ফাণ্ড থাকে যিটোৰ কৰ্পাজ আগতে আছিলে 200 crores, আজিৰ কেবিনেটে সিদ্ধান্ত লৈছে এইখন এছেম্বলিৰ পৰা নেক্সট এছেম্বলিলৈকে ইট উইল গ' আপ টু 2000 crores, মানে যদি প্ৰয়োজন হয়, কথাটো কেনেকুৱা, তাৰমানে মই আকৌ কৈছোঁ, মানে এখন বাজেট ছেশ্যনৰ পৰা নেক্সট ছেশ্যনলৈকে এই 4 মাহত 2000 crore কণ্টিজেঞ্চি ফাণ্ডত ৰখা হৈছে। কণ্টিজেঞ্চি ফাণ্ড মানে সেইটো নিয়মৰেহে ল'ব লাগিব, ল'ব লাগিব নিয়মৰে, খৰচ কৰিব লাগিব নিয়মৰে, কিন্তু নেক্সট বাজেটলৈ ৰৈ থাকিব নালাগে বা ছাপ্লিমেণ্টেৰী ডিমাণ্ডলৈ ৰৈ থাকিব নালাগে। এইকেইটা আজিৰ কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত।